নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আহিছোঁ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ডাৰত ফৰ্থ ইয়েৰ বি এ এন ই পি চিলেবাছৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ মেজৰ আৰু মাইনৰৰ বাবে ইকনমিক্সৰ কিতাপখন আৰু লগতে চিলেবাছখিনি আৰু লগতে কেনেকুৱা ধৰণৰ ৰেফাৰেঞ্চ ল'ব গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। আহক ভিডিঅ'টো আৰম্ভণি কৰোঁ। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে কিতাপখন দেখুৱাই দিছোঁ। কিতাপখনৰ লিখা আছে ফ'ৰ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম এফ ৱাই ইউ জি পি আৰু নিউ এন ই পি চিলেবাছ ইণ্ট্ৰডাক্টৰী ইকনমিক্স হয়। এইখন বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ মেজৰ এণ্ড মাইনৰ কোৰ্চৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটি ষ্টুডেণ্টবোৰৰ বাবে এইখন কিতাপ হয়। যিসকল ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বৰ্তমান বি এ অথবা বি এছ চিৰ পৰা ইকনমিক্স মেজৰ অথবা মাইনৰ কোৰ্চটো কৰি আছে তেওঁলোকৰ বাবে এই কিতাপখন ইংৰাজী মাধ্যমৰ। ইয়াৰ আগত মোৰ অসমীয়া মাধ্যমৰ টেক্সটবুকখনৰ ভিডিঅ' দিয়া আছে, আপোনালোকে অসমীয়া মাধ্যমৰ ষ্টুডেণ্টখিনিয়ে ভিডিঅ'টো চাই ল'ব পাৰে। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে কিতাপখন দেখুৱাই দিলোঁ। কিতাপখনৰ ইণ্ট্ৰডাক্টৰী ইকনমিক্স হয় আৰু এইখন ডক্টৰ সুৰঞ্জন শৰ্মা আৰু টিৰিচা বায়নে লিখি উলিয়াইছে, দুজন ৰাইটাৰে লিখি উলিয়াইছে। এই কিতাপখনৰ যিখিনি চিলেবাছ আছিলে ইকনমিক্সৰ মেজৰ অথবা মাইনৰৰ চিলেবাছখিনি আৰু লগতে কণ্টেণ্টছখিনি মই আপোনালোকৰ সুবিধাভাৱে দেখুৱাই দিম। আৰু লগতে ভিতৰৰ দুই এটা চেপ্টাৰো মই আপোনালোকৰ সুবিধাভাৱে দেখুৱাই দিম, কেনেকুৱা ধৰণৰ চেপ্টাৰ দিয়া আছে আৰু লগতে মেথড কেনেকুৱা ধৰণৰ দিয়া আছে। যিসকল ষ্টুডেণ্ট গুৱাহাটী ইউনিভাৰ্চিটিৰ এণ্ডত বৰ্তমান ফ'ৰ্থ ইয়াৰ কোৰ্চৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰত পঢ়ি আছে তেওঁলোকে ইকনমিক্সৰ কিতাপখন বিচাৰি আছে। ইকনমিক্সৰ কিতাপখন যিহেতু ওলোৱা নাছিলে, যোৱাকালি ইকনমিক্সৰ কিতাপখন আহিছে, আপোনালোকে ইকনমিক্সৰ কিতাপখন লৈ ল'ব। আৰু লগতে ইকনমিক্সৰ যিখিনি চিলেবাছ আছিলে মই আপোনালোকৰ সুবিধাভাৱে চিলেবাছখিনি দেখুৱাই দিছোঁ, আৰু লগতে ইয়াৰ লগতে কণ্টেণ্টছখিনি দেখুৱাই দিম আৰু ভিতৰৰ চেপ্টাৰখিনি দেখুৱাই দিম। আৰু ৰেফাৰেঞ্চবুক কি কি লাগে আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে জনাম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব।
প্ৰথমে মই আপোনালোকৰ সুবিধাৰ্থে টেক্সটবুকখন দেখুৱাই দিলোঁ লগতে সিলেবাসখিনি আৰু কনটেন্টছখিনিও দেখুৱাই দিলোঁ ইয়াৰ লগতে আপোনালোকে ৰেফাৰেন্সৰ বাবে মাইক্ৰো আৰু মেক্ৰো ইকনমিক্সৰ দুখন কিতাপ বোলে মাইক্ৰো আৰু মেক্ৰো ইকনমিক্সৰ মেন কিউৰ কিতাপ দুখন আপোনালোকে ল'ব পাৰে মাইক্ৰো মেক্ৰোৰ বাবে আৰু লগতে আপোনালোকে এইচ এল আহোজা আৰু মাইক্ৰো মেক্ৰো ইকনমিক্সটো ল'ব পাৰে যিহেতু এইচ এল আহোজাৰ লেংগুৱেজটো ইজি হয় ইণ্ডিয়ান ৰাইটাৰ হয় গতিকে আপোনালোকে এইচ এল আহোজাখনো ল'ব পাৰে ইয়াৰ লগতে মই গোটেইখিনি দেখুৱালোঁ আজি ইকনমিক্স মেজৰ আৰু মাইনৰৰ কোৰ্চৰ কিতাপখিনি আৰু লগতে চিলেবাছখিনি আৰু লগতে কেনেকুৱা ধৰণৰ টপিক দিয়া আছে আৰু ভিতৰৰ দুই এটা চেপ্টাৰো মই দেখুৱাই দিবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু আপোনালোকৰ বন্ধু বান্ধৱীবোৰৰ লগত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হয় ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে পুনৰবাৰ আপোনালোক সকলোকে ধন্যবাদ জনালোঁ।